এই ভিডিওটো আপোনালোকে লাইক কৰক হয় শেয়ার কৰক আপোনালোকে যি কোনো বস্তুৰ ওপৰত ইয়াত স্পেশাল অফাৰ দিয়া হ'ব যি সকলে লাইক কৰে শেয়ার কৰে আৰু অফাৰটো থাকিব কেৱল মাত্ৰ 15 অক্টোবৰ লৈকে ও মজা মজা 89ত আপোনালোকে এনেকুৱা ধৰণৰ এতিয়া টয়জ যদি আপোনালোকক লাগে যেহেতুকে এতিয়া বৰ্তমান ট্ৰেণ্ডিং হ'ব আগন্তুক পূজা আছে অকণমান পইচা আপোনালোকে যদি কামাব বিচাৰে বা আপোনালোকে এখন দোকান দিব বিচাৰে ইয়াৰ পৰা আপোনালোকে আহি ধুনীয়াকৈ প্ৰডাক্ট তেওঁলোকে দেখুৱাব আমাৰ যেহেতুকে পেকেট পেকেটটো মেমে লৈ আছে চাওক কি ধুনীয়া লাগিছে আপোনালোকে দোকান দিম বুলি ভাবিছে ইয়াৰ ওপৰতো মানে হোলচেল প্ৰাইচ Hi friends, welcome back to another video of Jazz Blog. A photo video loi apnalukor majot dekhise aji ekhon moi ekhon dhuniya 99 or ekhon store ot asu aru ei store kotha moi apnalukok kom jehetuke puja offer apnalukok dim boli bohut bar video koisu aru aji asolte ekdom dhamaka puja offer moi apnalukok disu jodi apnaluke enuka dhoronor 99 or ba enuka dhoronor jodi wholesale tu apnaluke bisare bujat mane apnaluke dukan dim boli tetia hole ekdom ei video tu sampurno sabo so gute khini kotha moi apnalukok koi asu kiman price ot ase so bolok asolte potapot video tu arambho koridu bahut bahut dhanyabad bahut bahut dhanyabad aru asolte ei video tu ekarni moi banaisu je teoluke bahut dhoronor offer ei pujat damne dibo bahut dhoronor product ase aru hokolukini productor mulyo aru apnaluke jodi pujat dukan dim buliu habise memor yat contact koribo moi memor number tu yate mane dukanor number tu moi telote description or uliai disu aru video tu uliai disu apnaluke call koribo so bolok asolte bitorle jao aru gute product khini dekho moi start korisu sok moi ei apnalukok dekhuaisu enuka dhoronor pura lathe lathe dhoronor enuka dhoronor khetois aru খেলনা সকলোখিনি প্ৰডাক্ট আছে এপিনিও আছে গোটেইখিনি দেখুৱাম মেম আছে মোৰ লগতে মেম কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰডাক্টত আপোনালোকৰ টয়জ বা এনেকুৱা ধৰণৰ খেলনা পাতি কেনেকুৱা ধৰণৰ আছে বহুত ডাঙৰ ডাঙৰ এনেকুৱা টয়জ এনেকুৱা ধৰণৰ পুৰা পুৰা ভৰ্তি হৈ আছে আচলতে এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ জীপ আছে আচ্ছা এনেকুৱা ধৰণৰ পুৰা এপিনে আছে মেম মেম মানে সকলোখিনি এনেকুৱা দেখিলোঁ ডাঙৰ ডাঙৰ জীপ বা এনেকুৱা ধৰণৰ টয়জ আছে এই টয়জখিনিৰ মানে এনেই যদি কোনোবাই বাল্কটো লয় আপোনালোকৰ ইয়াত ধুনীয়াকৈ অফাৰ প্ৰাইজত পাই যাব পাই যাব ন পাই যাব আচলতে আৰু মই বিশেষকৈ মই আপোনালোকক এইকাৰণে দেখুৱাইছোঁ ইয়াত মানে বহু ধৰণৰ ছফ্ট টয়জো আছে চাওক যিটো মানে এনেকুৱা ধুনীয়া ধুনীয়া ছফ্ট টয় আপোনালোকে পাব কেট টাইপ এনেকুৱা ধৰণৰ বহুত আছে যিখিনিও আপোনালোকে বিকিব পাৰিব বহু ধৰণৰ এনেকুৱা আছে আৰু মেমৰ হাতত এটা ধুনীয়া এটা টয় আছে আচ্ছা মিউজিক আছে চাওক এনেকুৱা ধৰণৰ মিউজিকো বাজে আৰু বহুত জাম্বো মানে ডাঙৰ হয় এইটো দ্য বিগ মানে এনেকুৱা চিষ্টাৰ চাওক এনেকুৱা ধৰণৰ আপোনালোকে ড্ৰামছ এনেকুৱা ধৰণৰ পাব যিটো অনলি 69 মানে ৰিটেইল প্ৰাইজত এনেকুৱা আৰু হোলচেল প্ৰাইজৰ কাৰণে আপোনালোকে ইমান বাল্কত মানে উঠাব পাৰিব এনেকুৱা ধৰণৰ বহুত আছে চাওক এনেকুৱা ধৰণৰ টয় টয়জো আপোনালোকৰ ধুনীয়া কাৰ এনেকুৱা ধৰণৰ পাই যাব আৰু মেম আপোনাৰ হাতত কি আছে আচ্ছা ডল এনেকুৱা ধৰণৰ ধুনীয়া ডল চাওক এনেকুৱা ধৰণৰ মানে আপোনালোকে টয়জ এনেকুৱা ধৰণৰ ডল পাব আপোনালোকে যদি পূজা বুলি দোকান দিব বিচাৰে তেনেকুৱা হ'লে এনেকুৱা ধৰণৰ প্ৰডাক্ট চাওক এনেকুৱা ধৰণৰ পুৰা থাকে থাকে তেওঁলোকৰ পুৰা ডলছ এনেকুৱা ধৰণৰ জাম্বু এনেকুৱা দেখুৱালোৱে এনেকুৱা ধৰণৰ বেলেগ বেলেগ ধৰণৰ ছফ্ট টয়জ যিটো ট্ৰেইন মানে এনেকুৱা ধৰণৰ ট্ৰেইন মই দেখাইছিলোঁ এনেকুৱা ধৰণৰ যিটো হেৰি বেলুনৰ কাৰণে এনেকুৱা ধৰণৰ যিটো আহে আৰু সৰু স্পাইডাৰমেন বা এনেকুৱা ধৰণৰ হল্ক এনেকুৱা ধৰণৰ যদি আপোনালোকক লাগে আৰু আছে চাওক আৰু এনেকুৱা ধৰণৰ টয়জো মেম পাব ন কিমান এইটো কিমান হয় মেম 149 আহিছে আৰু এইটো নিব বিচাৰে মানে হয় ইয়াতে নিবলৈ বিচাৰিলে মানে আপোনালোকে ইয়াৰ পৰা ল'ব পাৰে চ' আচলতে মেমৰ লগতে মই এটা কথা কৈ দিছোঁ যে আপোনালোকে এই দোকানখনলৈ আহিব এড্ৰেছ দিয়া আছে আৰু মোৰ ফোন নম্বৰটোও দিয়া আছে পিন কৰা আছে কমেণ্ট বক্সত আপোনালোকে সেই ধৰণে এড্ৰেছটো চাই পেলাই যাব পাৰে আৰু মেম কেনেকুৱা ধৰণৰ কালেকশ্যন কেনেকুৱা ধৰণৰ বস্তু আছে আপোনালোকৰ আচ্ছা ডান্সিং এনেকুৱা ধৰণৰ হয় হয় এনেকুৱা ধৰণৰ আপোনালোকে খুব ধুনীয়া কেকটাছ যিটো ট্ৰেণ্ডিং ন এইটো এইটো সৰু বাচ্চাই খুব ভাল পাওঁ এনেকুৱা ধৰণৰ ট্ৰেণ্ডিং প্ৰডাক্ট আপোনালোকে যদি ল'ব আছে তেতিয়া ইয়ালৈ আহক আৰু গোটেইখিনি মই যিটো প্ৰাইচ কৈ আছোঁ সেই প্ৰাইচটো আচলতে এই দোকানখন এই যিখন শ্ব'ৰুমখন আছে এই শ্ব'ৰুমখনৰ আচলতে প্ৰাইচ হয় আৰু তাৰ ওপৰঞ্চি যদি তেওঁলোকে বাল্কত লয় প্ৰাইচ বেলেগ হৈ যাব সেইটো আপোনালোকে কোটলৰ মই নম্বৰটো দিয়া আছে তাত ফোন কৰিও তেওঁলোকক সুধিব পাৰে আৰু আছে মই আৰু দেখাইছোঁ চাওক আৰু এনেকুৱা ধৰণৰ যিটো গান মানে যিটো লেজাৰ গান এনেকুৱা ধৰণৰ লেজাৰ গান আপোনালোকে পাব এনেকুৱা ধৰণৰ লেজাৰ গান আপোনালোকে পাব সৰু সৰু এনেকুৱা ধৰণৰ প্ৰডাক্টটো আছে এইটো গান ন এইটো এইটো কিমানৰ এইটো
99 গান স্টার্ট হয়ে যাব দেখাইছো আর এনেকা ডাঙর ডাঙর মানে গান আছে যিখিনি মানে পুরা থাকে থাকে সুমায় আছে এনেকা ডাঙর গান তো কিমানর হয় ম্যাম ও 99 সব ও মজা সব 89 ও 89 তো আপনাদের এনেকা ধরনের গান পাই যাব মানে 89 পাই যাব পাই যাব না আচ্ছা সাব পারে আচ্ছা ও এনেকা ধরনের সব ও এনেকা ধরনের টয়জটো আপনাদের মানে যা এটু কি মানে এটু আপনাদের ইয়াত এভেলেবল আছে এভেলেবল আছে আর সকল প্রোডাক্টে আছে উপর তো সফট টয়জ পুরা ভর্তি হয়ে আছে যেহেতুকে এটা ধরনের আপনার রিমোট কার লাগে রিমোট কার আপনাদের পাই যাব এনেকা ধরনের বহুত বস্তু আপনাদের খেলনা পাতিত বহু ধরনের আইটেম ইয়াত মানে এভেলেবল আছে সো আসলে আপনাদের এই ভিডিওটা এই কারণে দেখাইছো আপনাদের সোনকালে আহক সোনকালে মাল পার্চেজ করক যদি আপনাদের লোবলগিয়া আছে সফট টয়জ বিলাক আপনার 49 পর স্টার্ট হইছে হয় আচ্ছা এনেকুৱা ধৰণৰ সফটৱেৰ পুৰা আছে এনেকুৱা ধৰণৰ আপোনালোকে মানে 49ত এনে সফটৱেৰ পাব এনেকুৱা পাব আৰু আছে আৰু আৰু চাওক এইটো স্মাইলি এইটো স্মাইলি এনেকুৱা ধৰণৰ এইটো কিমানৰ 99ৰ আচ্ছা বঢ়িয়া 99ৰ এনেকুৱা ধৰণৰ পাই যাব আৰু মানে মই আচলতে তেওঁলোকে দেখুৱাব আমাৰ যিহেতুকে পেকেট পেকেটটো মেমে লৈ আছে চাওক কি ধুনীয়া লাগিছে এনেকুৱা ধৰণৰ পেকেট মানে আপোনালোকে ইমান ধুনীয়া ডিজাইন আৰু ষ্টাইলত পাব কি আছে মই প্ৰথমে দেখাইছোঁ বিয়াৰ গিফ্টৰ কাৰণে আপোনালোকে যেন এনেকুৱা ধৰণৰ ছেট যদি বিচাৰে তেনেকুৱা ধৰণৰ বাতি ছেট হওক বা ডিজাইনেবল ছেট হওক পাই যাব আৰু পেকেটিং চাওক পেকেটিং মানে ৱাও লাগিছে মজা এনেকুৱা পেকেটিং আৰু মেম আছে মেম এইটো কিমান প্ৰাইজত হৈ যাব মেম 99ত আৰু আৰু প্ৰডাক্ট দেখাইছোঁ চাওক এনেকুৱা ধৰণৰ আপোনালোকে পূৰা ছেটটো পাব মানে ট্ৰেৰ সৈতে হয়নে এইটো ট্ৰে প্লাষ্টিকৰ নেকি মেম ফাইবাৰ টাইপ ফাইবাৰ টাইপৰ আহিব আৰু এইটো চাওক কি ধুনীয়া আৰু মই কৈ দিছোঁ মেম প্ৰাইচ কিমান হ'ব এইটো 99ত দি দিব আচ্ছা বঢ়িয়া এনেকুৱা ধৰণৰ আপোনালোকে পূৰা ছেট পাব যিটো 99ত পাই যাব মানে আৰু আছে মই দেখাইছোঁ মই আপোনালোকক আৰু এটা ছেট আছে চাওক এনেকুৱা ধৰণৰ ছেট পাব যিটো ছটা বাতি আছে আৰু এনেকুৱা ধৰণৰ দুটা হাৰ্ড টাইপ এনেকুৱা ধৰণৰ ছফ্ট ডানি টাইপ এনেকুৱা আছে এইটো কিমানত প্ৰাইজত পাই যাব মেম এইটো আহিব 99ত অ' মজা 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 এনেকুৱা ধৰণৰ পিকচাৰ যাৰ এনেকুৱা ধৰণৰ এইটো পাব ডিজাইন আৰু ষ্টাইলটো চাই লওক বাহিৰৰ কি ধুনীয়া আৰু ওপৰৰ জাৰটো চাওক অ' মজা এনেকুৱা ধৰণৰ জাৰ আপোনালোকে পাব ইমান ধুনীয়া আৰু চিচাৰ মানে ওপৰৰ পৰা ষ্টাইলটো চাই লওক এনেকুৱা ধৰণৰ কিমান প্ৰাইজত পাই যাব মেম 129ত অ' মজা 129ত খুব ধুনীয়া আৰু গোটেই পেকেটিংটো চাওক পেকেটিংটো খুব ধুনীয়া মানে পেকেটিঙত মানে এনেকুৱা ধুনীয়া পেকেটিং আচলতে মেমৰ ইয়াত আপোনালোকে পাব আৰু মেমৰ ইয়ালৈ আপোনালোকে আহিব নিশ্চয়ৰূপে খুব ধুনীয়া পেকেটিঙত তেওঁলোকে সকলোখিনি প্ৰডাক্ট বিকিছে আচলতে সেইকাৰণে আচলতে খুব ভাল লাগিছে মেম বিয়াৰ কাৰণে বহুত কমটি মূল্যৰ পৰা আৰম্ভ হৈছে হয় খুলি খুলি ডাইৰেক্ট অপেন কৰি দেখাই দিছো চাওক এনেকুৱা ধৰণৰ আপোনালোকে ছেটত এনেকুৱা ধৰণৰ কফি কাপ নেকি মেম কফি কাপ চাওক কি ধুনীয়া লাগিছে এনেকুৱা ধৰণৰ কফি কাপ আপোনালোকে পাব মেক্সিমাম 99ৰ প্ৰডাক্ট আছে ৰিয়েলি সেইটো কাৰণে ভাল লাগিছে ধৰণৰ বহুত আছে মই দেখাবলৈ হ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব ৰিয়েলিয়ে সকলো বস্তুৱে আচলতে ভাল লাগিছে আৰু মেম যিসকলে ভিডিঅ' চাই আছে কিবা ক'ব নেকি তেওঁলোকক আগৰ ভিডিঅ'টোতো যথেষ্টখিনি মৰম সঁহাৰি পাইছোঁ আপোনালোকৰ পৰা হয় হয় আকৌ এতিয়াও যাতে পুনৰবাৰ আগৰ নিচিনাকৈ সঁহাৰি জনাব বুলি ভাবিছোঁ হয় হয় মেমৰ আচলতে ইয়াত যিহেতুকে আপোনালোকে নিজে আহিব মই এবছৰৰ আগত যিটো ভিডিঅ' বনাইছিলোঁ আপোনালোকে যথেষ্ট মৰম দিছে মেমেও কৈছে আচলতে আৰু আপোনালোকৰ এই সঁহাৰিৰ কাৰণে বহুত বহুত ধন্যবাদ ধন্যবাদ সকলোলৈকে হয় পূজা বতৰ আগন্তুক পূজাৰ কাৰণে আপোনালোক আহিব পাৰে ইয়াতে দোকানৰ পৰা বস্তু ল'বৰ কাৰণে বস্তু ল'বলৈ আপোনালোকে আহিব নিশ্চয়ৰূপে ভাল ভাল ৰেটত তেওঁলোকে দিব আপোনালোকে অকণমান এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব মানে যাতে অন্য অন্য মানুহ গম পায় আৰু কাৰোবাৰ সহায়ো হ'ব পাৰে ন হোলচেল বা তেওঁলোকে ব্যৱসায় কৰিম বুলি যদি ভাবে এওঁলোকৰ পৰা মানে কণ্টেক্ট কৰিব পাৰে মেমসকলক কণ্টেক্ট কৰিব পাৰিব মেম ধন্যবাদ আৰু আচলতে এই ভিডিঅ'টো ইয়াতে অন্ত কৰিম আনটি ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম তেতিয়ালৈকে কিন্তু সকলোকে টাটা বাই বাই